नमस्कार বন্ধুসকল, আপোনালোকে চাই আছে ইউটিউব চ্যানেল বেংক সাথী। মই আপোনাৰ বন্ধু সুবল বিশ্বাস। আজ আমি কথা পাতিম আমাৰ ইয়াত বিশ্বাস মাশরুম ফার্মৰ পৰা কি কি সুবিধা আপোনালোকে পাব। নম্বৰ ওৱান, আপোনালোকে আমাৰ ইয়াত মাদাৰ স্পঞ্জ পাব এ গ্ৰেড। আৰু আপোনালোকে যিকোনো ঠাইত বহি আপোনালোকৰ মেইন টাউনত যিখন নাইট চাৰ্ভিচ বা বাছৰ যোগেদি বা ট্ৰেইনৰ যোগেদি আমি আপোনালোকক হোম ডেলিভাৰী কৰি দিম। গতিকে বন্ধুসকল, আমাৰ ভিডিঅ'টো আপোনালোকে চাই থাকিব। বিভিন্ন ধৰণৰ চাৰ্ভিচ আমি প্ৰভাইড কৰোঁ, যেনেকৈ এক নম্বৰ হ'ল মাছৰুমৰ ট্ৰেইনিং চাৰ্ভিচ, মাছৰুমৰ যিকোনো ট্ৰেইনিং আপোনালোকে ল'ব পাৰে। দুই নম্বৰ কথা, মাছৰুমৰ স্পঞ্জ চাপ্লাই। তিনি নম্বৰ, আমাৰ ইয়াত ড্ৰাই মাছৰুম পাব। চাৰি নম্বৰ, বাটন মাছৰুমো আমি হ'লচেল কৰোঁ। পাঁচ নম্বৰ, কেঁচা মাছৰুম আপোনালোকে আমাৰ ইয়াত কেঁচা মাছৰুম পাব। কেঁচা যিটো অয়েষ্টাৰ মাছৰুম বুলি কয় সেইটো আমাৰ ইয়াত পাব। তাৰপিছত যিকোনো ধৰণৰ মেডিচিনছ, যেনেকৈ কাৰোবাৰ যদি ফৰ্মেলিন লাগে বা বেভিষ্টিন, তাৰপিছত যিটো 15x23 PP চাইজ, তাৰপিছত আপোনাৰ ব্লিচিং পাউডাৰ এইবিলাক পাব। তাৰপিছত খেৰ কটা মেচিনৰ যোগাযোগ, তাৰপিছত হিউমিডিটি মেচিন কেনেকৈ বনাব লাগে, তাৰপিছত বিভিন্ন ধৰণৰ কিতাপ, মোৰ তাত এখন অসমীয়া কিতাপো আছে, যদি তাৰ PDF ফাইল লাগে আপোনালোকে ল'ব পাৰিব। হিন্দী কিতাপো পাব, ইংৰাজীতো পাব। গতিকে আপোনালোকে যেনেকৈ ধৰণৰ কিতাপ লাগে আমাৰ ইয়াত, মানে অনলাইনতে আপুনি আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিলে আমি আপোনালোকক ফ্ৰী কিতাপ আমি ছাপ্লাই দিম। আৰু লগতে পাই আছে আপোনালোকে মাছৰুমটো ক'ত বিক্ৰী কৰিব, তাৰ বিষয়ে আমাৰ ইয়াত ভিডিঅ' বনোৱা আছে, ফোন নম্বৰবিলাক দিয়া আছে এইটো ভিডিঅ'ত। সেইটো ভিডিঅ'ৰ লিংকটো আমি দি দিম, এই ভিডিঅ'টো আপুনি ডেছক্ৰিপশ্যনৰ পৰা পাই যাব। লগতে আমাৰ 26টা ভিডিঅ'ত আছে, গোটেইকেইটা ভিডিঅ' দেখাৰ পিছত আপোনাৰ ট্ৰেইনিং নল'লেও আপুনি ফুল ট্ৰেইনিং পাই যাব। গতিকে সময়ে সময়ে আমি এইবিলাক যোগান ধৰিম। লগতে আপোনালোকৰ যি কুৱেশ্যন আছে, আমাৰ এটা ছেশ্যন আৰম্ভ কৰা হ'ব, তাত কুৱেশ্যন এনচাৰ ছেশ্যন, য'ত আপোনালোকৰ প্ৰশ্ন আৰু আমাৰ উত্তৰ, এই ছেশ্যনটো আৰম্ভ কৰা হ'ব। গতিকে আপোনালোকে আপোনালোকৰ মনত উদয় হোৱা প্ৰত্যেকটো প্ৰশ্নৰ উত্তৰ দিবলৈ আমি যত্ন কৰিম। গতিকে আপোনালোকে আমাক কমেণ্ট কৰিব যে আপোনাৰ প্ৰশ্নটো কি, আৰু সেইমতে আমি আপোনাক ভিডিঅ' বনাই আমি আপোনালোকৰ উত্তৰবিলাক আমি দি থাকিম। গতিকে বন্ধুসকল, এনেধৰণে আমাৰ এই বিশ্বাস মাছৰুম ফাৰ্ম ঢেকীয়াজুলি শোণিতপুৰ ডিষ্ট্ৰিক্টত আছে, তাৰ পৰা আপোনালোকে সুবিধাবিলাক পাব। আমাৰ লগত জড়িত হৈ থাকক, বহুত কম দামতে আমি স্পঞ্জ চাপ্লাই দিওঁ আৰু বিভিন্ন ধৰণৰ সুবিধাবিলাক আমি দি আছোঁ। গতিকে বন্ধুসকল, ইমান পৰে আপোনালোকে ভিডিঅ'টো চালে, তাৰ বাবে বহুত বহুত ধন্যবাদ। জয় আই অসম।